চাপে দিম দিসন তোমার বেজার जरा सा महसूस हुआ एक लाइफ की गाड़ी मैं घस के मारा ब्रेक हवाओं में बहेंगे घताओं में रहेंगे तू बरखा मेरी मैं तेरा बादल पिया ए तुक देखी मुर्गा कने वाह कने वाह लागे तुक देखी मुर्गा कने वाह कने वाह लागे ओ मुर से ना होय जैसे लहरा के तोरू बरुआ आ गई हर करे बेतहाशा तरफ ले लगे भीगी भीगी रातों में फिर तुम आओ ना 95 মানৰ পৰাই মই ষ্টাৰ্ট কৰিছিলোঁ পলাপলাপকে একদম বিহু আমি দুৰ্গা পূজা যেনেকুৱা যি সাংস্কৃতিক মঞ্চ হয় আৰু সবতে গাওঁ আৰু মঞ্চতে তো নমস্কাৰ বন্ধুসকল নতুন এটা ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টোৰ টাইটেল আৰু থাম্বনেইল চাই আপোনালোকে নিশ্চয় গম পাইছে মানে আমাৰ অসমত ইমান প্ৰতিভা লুকাই আছে আৰু তাৰে আমাৰ গোৱালপাৰাৰ কেইজনমান হুনিয়া হুকণ্ঠ হুকণ্ঠী গায়ক গায়িকাক আপোনালোকক আজি চিনাকি কৰাই দিম আৰু তেওঁলোকক আগবঢ়াই নিয়াৰ দায়িত্ব হ'ল আপোনালোকৰ গতিকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো পাৰিলে শেষক লৈ চাব আৰু এতিয়া মানে কোৰ্টৰ কাম বন শেষ কৰি মানে প্ৰফেশ্যন শেষ কৰি এতিয়া পেছনত ওলালোঁ তো বলক এতিয়া আপোনালোকক মেইন ডেষ্টিনেশ্যনত যাই লগ পাই আছোঁ তো বলক আৰু প্ৰথমত গৈ আছো অখিম দাৰ ঘৰত আৰু তেওঁৰ ঘৰটো মানে আমাৰ গোৱালপাৰাত য'ত ৰাস হয় সেই ৰাস মেলাৰ লগতে আৰু আহি পালোঁ চন্দৰীয়া মানে এইফালে পিছফালে হ'ল আমাৰ গোৱালপাৰাৰ ৰাস মন্দিৰটো আৰু এই জেগাখিনি এইখিনি হ'ল আপোনাৰ গোৱালপাৰা টাউন ৱাৰ্ড নম্বৰ 6 আৰু এইফালে হ'ল গোৱালপাৰা টাউন ৱাৰ্ড নম্বৰ 2 আৰু এইফালে অলপ দূৰ আগবাঢ়ি গ'লে আছে আমাৰ মানে বৰপুখুৰী আৰু এইফালে মানে অলপ দূৰ সোমাই গ'লে মানে পাহাৰৰ তলত আমাৰ অখিম দাৰ ঘৰটো আৰু আহি পালোঁ আমাৰ অখিম দাৰ ঘৰ আৰু এইজনে আমাৰ অখিম দা গিটাৰ বজাব আৰু অখিম দাই গান গাব না তো দুইজনৰ মানে যুগলবন্দীত বহুত ধুনীয়া লাগিব আৰু এতিয়া যিহেতু চলি আছে ফাগুন মাহ গতিকে বহাগলৈ আৰু বেছি দিন নাই আৰু অখিম দাৰ পৰা আমি প্ৰথমত শুনিম এটা বিহু গীত অখিম দা কি বিহু গীত শুনাব আজি আমাক জাপে দিম দিসাঙত জাপে দিম দিসাঙ তোমারে বেজার আখাবুর কবি দি ও জানো নদীর কুবাল নদীর কুবাল সুত ও জাপে দিন দিসন তোমার বেজার আশাবুর কবিতি ও জানো নদীর কুবাল সুত আশাবুর কবিতি ও জানো নদীর কুবাল সুত থ্যাংক ইউ তো বন্ধুসকল এইবাৰ আমাক দাদাই শুনাব আমাৰ মৰমৰ জুবিন দাৰ এটা ধুনীয়া গীত কি গান শুনাব দাদা পপিয়া তৰা তুমি যে পপিয়া তৰা আকাশৰ বুটি লৈ তুমি যে আৱৰি ধৰা ভিতৰে বাহিৰে মুখাহৰ গভীৰ পিয়াহৰ তুমি যেন জীয়া চৰাই হৈ তুমি যেন পপিয়া তৰা আকাশৰ বুটি তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে
দাদা মানে ইমান ধুনিয়াকে জুবিনদার গানটো গাল আৰু এবাৰ মানে গানৰ মাজে মাজে দাদাৰ পৰা মানে দাদাৰ পার্সোনাল লাইফৰ বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম। তো দাদা এনেই আপুনি গান কেতিয়াৰ পৰা গাই আছে? গান গোৱা হ'ল বহু বছৰ হ'ল, 95 মানৰ পৰাই মই ষ্টাৰ্ট কৰিছিলোঁ অলপ অলপকৈ। 2000ৰ পিছতে অলপ ভালকৈ প্ৰফেচনেলি অলপ গাব লৈছোঁ। ফেমিলিত মোৰ পৰিবাৰ আছে, মোৰ ছোৱালী এজনী আছে, মা আছে, ভাইটি আছে। আৰু এনেই বাই প্ৰফেচন কি কৰি আছে আপুনি? প্ৰফেচন অকল মিউজিক। তো বন্ধুসকল, অসীমদাৰ আপোনালোকক গান শুনালোঁ, আৰু শুনাম বাৰু বেলেগ লোকেশ্যনত যাই। কিন্তু অসীমদাৰ এজনী ছোৱালী আছে, তাইও বহুত ধুনীয়া গান গায়। আৰু এইজনীয়ে সেইজনী মাইনা। মাইনা তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম অনন্যা নাম। আৰু এইবাৰ আমাক মাইনাই ধুনীয়া এটা হিন্দী গান শুনাব, আৰু সেইটো বৰ ট্ৰেণ্ডিঙত আছে। आशा तड़पने लगी, जोश ही जोश में मेरी आँखों में आके तू जो समाई मजा गया। मेरे रश के कमर तूने पहली नजर, जब नजर से मिलाई मजा गया। धन्यवाद। আমি দাদার ঘরত দাদার পৰা ধুনীয়া ধুনীয়া গান শুনিলোঁ, আৰু মাইনাজনীৰ পৰা শুনিলোঁ, আৰু এতিয়া আমি যাই আছোঁ আমাৰ এই ব্ৰহ্মপুত্ৰ পাৰত, তাতেও মানে ধুনীয়া ধুনীয়া গান শুনিম, মানে দাদার পৰা আপোনালোকক ধুনীয়া ধুনীয়া গান শুনাম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইবাৰ আমি আহি পালোঁ মানে আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত। আপোনালোকে চাব পাৰে মানে কি ধুনীয়া দৃশ্য এইটো। এইফালে মানে মানুহে মাছো মাৰি আছে, নাৱো চলি আছে, সেইফালে বালিচৰো আছে, আৰু এইফালে অফিচ কাছাৰীও আছে। ইমান ধুনীয়া দৃশ্য, আপোনালোকে যদি মানে একবাৰ সন্ধিয়া বা আবেলি ইয়াতে ফুৰিব আহে কি মজা পাব। ইয়াতে আহিলে মানে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। আপোনালোকে সন্ধিয়া পাৰিলে একবাৰ ইয়াতে ফুৰিব আহক। আৰু এতিয়া মই দাদাক ৰিকুৱেষ্ট কৰিম, দাদা এইবাৰ এটা হিন্দী গান গাব লাগে, আৰু সেইটো হ'ল আমাৰ অৰিজিৎ সিঙৰ কলং চিনেমাৰ পৰা। হাৱাওঁ মে বহেংগে, ঘাটাওঁ মে ৰহেংগে, তু বৰখা মেৰি মই তেৰা বাদল পিয়া, जो तेरे ना हुए तो किसी के ना रहेंगे, दीवानी तू मेरी मैं तेरा पागल पिया, हजारों में किसी को तकदीर ऐसी मिली है एक रांझा और हीर जैसी, मैं जाने ये जमाना क्यों चाहे रे मितारा, कलंक नहीं इश्क है काजल पिया। আৰু দাদাৰ গান শুনি ওপৰত যিহেতু মানে এইফালে আমাৰ ডিভোটাৰৰ কোৰ্ট আছে, এইটো কোৰ্টৰ পৰা আমাৰ উকিল চাব আহি গৈছে। দাদা গান শুনি ভাল লাগিছে নেকি? বহুত ভাল লাগিছে। ভাল লাগিছে না? ঠিক আছে, ছাপোৰ্ট কৰি থাকিব দেই। আৰু এতিয়া এই নদীৰ পাৰৰে আৰু এটা লোকেশ্যন আছে, সেইখিনিত যাই কেনে দাদাৰ আৰু এটা ধুনীয়া মানে কুমাৰ চানুৰ গান শুনাম নেকি? বঢ়িয়া, তো চাই থাকিব ভিডিঅ'টো। আৰু আহি পালোঁ আমাৰ ছেকেণ্ড লোকেশ্যন ব্ৰহ্মপুত্ৰ নদীৰ পাৰত। পিছফালে আপোনালোকে চাব পাৰে কি ধুনীয়া দৃশ্য। এইফালে পানী আছে, সেইফালে আকৌ বালিচৰ, সেইফালে আকৌ পানী, সেইফালে আকৌ বালিচৰ, মানে ব্ৰহ্মপুত্ৰৰ ৰূপ গতি মানে একো বুজা নাযায়। আৰু এতিয়া এই ধুনীয়া পৰিৱেশৰ মাজত দাদাৰ পৰা শুনিব চেষ্টা কৰিম এটা হিন্দী গীত। দাদা কুমাৰ চানুৰ এটা এবাৰ হিন্দী গীত লাগে। নিশ্চয় নিশ্চয়। धीरे धीरे से मेरी जिंदगी में आना, धीरे धीरे से दिल को चुराना, धीरे धीरे से मेरी जिंदगी में आना, धीरे धीरे से दिल को चुराना, तुमसे प्यार हमें है कितना जाने जाना, तुमसे मिलकर तुमको है बताना, जब से तुझे देखा दिल को कहीं
आराम नहीं। मेरे होठों पे एक तेरे सिवा कोई नाम नहीं। আৰু ৱাকিম দা নতুন এটা গান ৰিলিজ হবলৈ গৈ আছে। এটি খুব নতুন ৰোমান্টিক অসমীয়া গীত লাহে লাহে তোমাকে ভাল পালো। এই মাহৰে 15 তাৰিখৰ ভিতৰতে ৰিলিজ কৰি দিম। অলৰেডি গানটো সম্পূৰ্ণ হৈছে, ভিডিঅ' হৈছে। লাহে লাহে তোমাকে ভাল পালো, তোমাকে ৰাখিলো, বাৰে বাৰে তোমাকে হেঁচা আপোন বুলি আৰু সদভাগত আপোনালোকলৈ এটাই আহ্বান, যিহেতু আমাৰ হিয়াৰ আমঠু ৰঙালী বিহু ওচৰ চাপি আহি আছে, মানে বহাগ মাহ আহি আছে, মানে ৰঙালীৰ ৰাঙলী ফূৰ্তি। আৰু অসীম দা যিহেতু আমাৰ গোৱালপাৰাৰ লোকেল ল'ৰা, আৰু অসীম দাক আগবঢ়াই নিয়াৰ দায়িত্ব আপোনালোকৰ। অসীম দা বহুত ধুনীয়া গান গায়, আপোনালোকে নিশ্চয় অসীম দাক মঞ্চত মাতিব বিহু গান শুনিবলৈ। আপোনালোকে স্ক্ৰীণত দিয়া নাম্বাৰটোত দাদাৰ লগত যোগাযোগ কৰিব। আপোনালোকে আপোনালোকৰ ওচৰৰে বিহু মঞ্চ আহি বিহু আহি আছে, বিহু মঞ্চত যদি ইচ্ছা কৰে মোক আমন্ত্ৰণ এটা দিব, মই আপোনালোকক যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা আপোনালোকক মনোৰঞ্জন দিয়াৰ বাবে চেষ্টা কৰি যাম। ধন্যবাদ। আৰু এতিয়া অসীম দাক টাটা বাই বাই দি কৈ আছোঁ আমাৰ এই গোৱালপাৰাৰে আৰু এজন ধুনীয়া কণ্ঠশিল্পী, আৰু সেইজন হ'ল আমাৰ চন্দন দা, মৰমৰ চন্দন দা। আৰু এইফালে মানে আগে আগে চন্দন দাই আমাক বাইকেদি আগবঢ়াই লৈ যায়। আৰু আহি পালোঁ চন্দন দাৰ ঘৰ, এইফালে আছে দাদা। নমস্কাৰ দাদা, ভালে আছে? আছো আছো, তোমাৰ ভাল? তো দাদা যিহেতু এজন কণ্ঠশিল্পী, ধুনীয়া ধুনীয়া গান গায়, দাদা আজি আমাক কি কি শুনাব? আজি শুনাম বোলা তোমালোকৰ ভিতৰত। আৰু দাদাৰ ঘৰৰ ভিতৰত সোমাই এটা ইউনিক বস্তু দেখুৱাই আছো, এইটো হ'ল এই হাৰমনিয়ামখন। দাদা কওকচোন এইটো বিষয়ে অলপ। এইখন 40 বছৰৰ, মানে মোৰ মাহঁতে গান গাইছিল, মামাহঁতে এইটো দি মানে গান গোৱা, মানে সেইখন ৰাখি দিছো, মানে পুৰণা বস্তু। আৰু এতিয়া আমাক চন্দন দাই 3-4টামান হিন্দী গান মিক্স কৰি একেলগে শুনাব। তো দাদা ফালি যাবনে? একদম একদম। মুস্কুৰানে কি বাজা তুম হো, গুনগুনানে কি বাজা তুম হো, জিয়া যায় না যায় না যায় না, ওরে পিয়া রে হো, চেহারা হে ইয়া চাঁদ খিলা হে, জুলফ ঘনেরি শাম হে ক্যা, সাগর জেসি আঁখো ওয়ালি এ তো বতা তেরা নাম হে ক্যা, ভিগি ভিগি রাতো মে ফির তুমাও না, এসি বরসাতো মে আও না, হমে তুমসে প্যার কিতনা ये হম নেহি জানে তে, মগর জি নেহি সকতে তুমহারে বিনা, দিল সমল জা জরা ফির মোহাবত করনে চলা হে তু দিল। আৰু মোৰ লগত আছে চন্দন দাৰ ছোৱালী, আৰু চন্দন দাৰ ছোৱালীও ধুনীয়াকৈ গান গায়, হয়নে? মানে গান গোৱা না? এতিয়া চন্দন দাৰ ছোৱালী এটা গান গাই দিব, আপোনালোকে শুনিব। লাইফ কি গাড়ী মে গসকে মারা ব্রেক, টুরু রু টু টুরু রু টু টুরু টু টু টু, এহি আমার কলে গলতি সে মিস্টেক ও বেটা। সাইসেনা, আমার নন্দিতাই কি ধুনিয়াকে গান গাল, আর নন্দিতার গানটো কেনে হল আপনাদের কমেন্টত নিশ্চয় জানাবো। এই মানে ধুনিয়া লাগিলে, দেউতা নাই ঢুকাইছে, তাৰপিছত মোৰ মিছেছ আছে, ল'ৰা এজন, ছোৱালী এজনী। আৰু দাদাৰ এতিয়া প্ৰফেশ্যনৰ কথা জানিম? মোৰ বেলেগ প্ৰফেশ্যন মানে কি, মই চাকৰি এটা কৰোঁ, সৰু সুৰা চাকৰি এটা আছে মোৰ, এই ডটছত চাকৰি কৰোঁ, মানে মই ডটছ টিভি ইউনিট 1997ত, মানে তাতে মই মুম্বাইত, তাতে মই পাৰ্টিচিপেটো কৰিছোঁ, মেৰি আৱাজ শুনো, তেতিয়া তোমালোকে সৰু চাগে, এই সুনিধি চৌহান তেতিয়া মানে পাৰ্টিচিপেণ্ট, তেতিয়া মই পাৰ্টিচিপেণ্ট কৰা, তাৰ নেক্সট এই এপিচডত আৰু কি বহুত ভাল লাগিছে ষ্টাৰ প্লাছত। মোৰ 4-5খন এলবাম আছে, এখন আছে মোৰ প্ৰথম তুমি কোন ৰূপহী, আৰু সৰু সুৰা দুটা মোৰ আৰু আৰু গান আছে, তাৰপিছত আৰু মোৰ এখন এলবাম আছে চেনিজান বুলি,
চেনি জানে এখন রেকিবে লিখা গান আছে। তাৰপিছত নেক্সট আৰু এখন আছে মোৰ কল্লল দাৰ লগত কৰা, কল্লল বৰঠাকুৰ অমৰে প্ৰিয়া, এইটো আমাৰ গোৱালপাৰীয়া আৰু অসমীয়া ফাৰ্চন একে লগ কৰি গোৱা হৈছে। আৰু দাদাই যিহেতু মঞ্চত পাৰফৰ্ম কৰে, বিহু মঞ্চত পাৰফৰ্ম কৰে আৰু বিহু মঞ্চৰ বাদে আপোনালোকৰ যিকোনো ফাংচনত দাদাই পাৰফৰ্ম কৰে, আপোনালোকে যদি ভাবে এই চন্দন দাৰ গান আপোনালোকে শুনিব, দাদাৰ লগত মই স্ক্ৰীণত দিয়া নাম্বারটো যোগাযোগ করি দাদাক আপনাদের মাতিব, আপনাদের অঞ্চলত দাদাই ধুনিয়া ধুনিয়া গান পরিবেশন করব। রিহার্সেল আমি অলরেডি স্টার্ট করি, আমি বিহুর কারণে প্রস্তুতি চলাই আছো, বিহু প্রোগ্রাম করি। যদি কোনোবা তেনেকুৱা আছে মানে কোনো কমিটি আমি ইচ্ছুক আমি গোয়ার কারণে, মোৰ নাম্বার স্ক্রিনত পাব, আমার ভাইটিহতে আহিছে ইয়ালৈকে নাম্বার দিব, আমি একদম যোগাযোগ করব। আমি পুরা মানে স্টেজত আমি ফালি দিম বলে ভাবিছো এবার, মানে ধুনিয়াকে আমি বিহু প্রোগ্রাম করি। মোৰ লগত আৰু সিঙ্গার আছে, আৰু দুই এজন থাকিব মোৰ লগত, মিউজিশিয়ান আছে, অলরেডি সেট গুছি যাব আমি তেনিবা। আৰু চন্দন দাৰ ঘৰত আহি বহুত ভাল লাগিল, মানে এই ঘৰখনতে মানে ইমান ধুনীয়া পরিবেশ এটা, চন্দন দাৰ মাও গান গায়, চন্দন দাৰ ছোৱালীজনীও গান গায়, আৰু এতিয়া আমি চন্দন দাৰ ঘৰৰ পৰা ওলাই যাই আছো আমাৰ এই গোৱালপাৰাত থকা বিহু ফিল্ডত, আৰু বিহু ফিল্ডত যাই কিনে চন্দন দাৰ মুখৰ পৰা আমি বিহু শুনিম না দাদা, কি কয়? আৰু এনেকে সময় আহিলো আমাৰ গোৱালপাৰাত থকা বিহু ফিল্ডত, আৰু এই পিছফালে আপোনালোকে দেখা পাব পাৰিছে এফালে মানে এখন বিয়াৰ পেণ্ডেল বনাই আছে। মানে আজিকালি যেতিয়া মানে এই বিহু ফিল্ডখন খালী থাকে তেতিয়া মানে এই বিহু ফিল্ডৰ উন্নতিৰ কাৰণে বিয়া সবাহৰ কাৰণেও ফিল্ডখন ভাড়া দিয়া হয়, মানে মানুহে ইয়াতে আহি বিয়াও পাতে। আৰু যিহেতু মানে আমাৰ বহাগ বিহুলৈ বেছি দিন আৰু দেৰি নাই, গতিকে এতিয়া আমি চন্দন দাৰ পৰা মানে দুটামান বিহু গীত শুনিম। এই ৰঙালী বিহুৰে বতৰ, বুলু গছকত ভাঙি যাওঁ যতৰ, এই জামুগুৰি নাচনি নাচিবলৈ আহিলে বাটতে বেয়া হ'ল মটৰ, এই ওলাই অহা নাচনি কঁকাল ভাঙি ভাঙি ঐ বিহু গ'লে পাবলৈ নাই, এই ৰাতি 12 বজাত কুলিকে টিকিয়ে জাননী দিলেহি, বুলি ডাঙৰ মাই বহাগী পালেহি, বুলি ডাঙৰ মাই ৰাতি কাটুপনি নানি না লা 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 লা, যাজি নৈ এৰিব পাৰোঁ মই, ঐ দিখৌ নৈ এৰিব পাৰোঁ, চেনেহৰ বিহুটি এৰিব নোৱাৰোঁ ঐ, ঐ নেখায়ো থাকিব পাৰো, কি কলি কি কলি মুখ নিবি পলুৱাই, কি কলি কি কলি মুখ নিবি পলুৱাই, উৰি যাম তোৰ পাছে পাছে। তো দাদা আপোনাক লগ পাই বহুত ভাল লাগিল, আৰু এতিয়া যিহেতু মানে পিছে সন্ধিয়াও লাগি গ'ল, এতিয়া মানে এৰা এৰি সময় হৈ গ'ল, তো দাদা বাই বাই। অঁ বাই বাই, তোমাকো ভাল লাগিল ৰফিকুল, ইমান যে মানে মনত পেলাইছা মোৰ কাৰণে, থেংক ইউ। নিশ্চয় দাদা, আকৌ লগ পাম দিয়া, লগ পাম, লগ তো, বাই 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 বাই। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক মানে আমাৰ গোৱালপাৰাৰ দুজন ধুনীয়া কণ্ঠৰ গায়ক দাদাক চিনাকি কৰাই দিলোঁ, এজন হ'ল অসীম দা আৰু এজন হ'ল চন্দন দা, আৰু তেওঁলোকে মানে মঞ্চতো পাৰফৰ্ম কৰে। তেওঁলোকক যদি আপোনালোকৰ অঞ্চলত মঞ্চত পাৰফৰ্ম কৰাম বুলি ভাবিছে তেনেহ'লে স্ক্ৰীণত বা ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰৰ পৰা তেওঁলোকক যোগাযোগ কৰি আপোনালোকৰ অঞ্চলত পাৰফৰ্মো কৰাব পাৰিব, আৰু তেওঁলোকক আগবঢ়াই নিয়াৰ দায়িত্ব আপোনালোকৰ। গতিকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যোনে যোনে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোকক লগ পাম নতুন এটি ভিডিঅ'ত। টিল দেন টাটা, বাই বাই, জয় অসম।